এপিএসসি কেলেঙ্কারির ক্ষিপ্র তদন্ত করে আছে স্পেশাল ইনভেস্টিগেশন টিমটোয়ে তদন্তর প্রতিবেদন দাখিলর নির্দেশ দিয়া হয়েছে এসআইটিক নির্দেশ দিছে গুয়াহাটির উচ্চ ন্যায়ালয়ে এসআইটিক এসপ্তাহর সময়সীমা দিছে আদালতে পিআইএলর শুনানি গ্রহণ করে নির্দেশ উচ্চ ন্যায়ালয়ের ফাইট এগেইনস্ট ইনজাস্টিসে দাখিল করেছে পিআইএল আনফালে এপিএসসি কেলেঙ্কারিত আরও তিনিগৰাকী রাজপত্রিত বিষয়াক সমন জারি করা হয়েছে করিমগঞ্জর এডিসি মিনার্ভা দেবীক সমন এসআইটির 2014 চনত এপিএসসিত বাছনি হয়েছিল মিনার্ভা দেবী নন্দবাবু সিংর কন্যা মিনার্ভা দেবী এপিএস দীপাঙ্কর দত্ত লহকরকো এসআইটিয়ে সমন জারি করেছে এসিএস ধীরাজ কুমার জৈনকো সমন জারি করেছে স্পেশাল ইনভেস্টিগেশন টিমে সোমবারে এসআইটি কার্যালয়ত হাজির হব লাগিব তিনি বিষয়া গুয়াহাটির নির্বাচন বিভাগত কর্মরত ধীরাজ কুমার জৈন হাইলাকান্দির 21 এপিবিএনর কর্মরত দীপাঙ্কর দত্ত লহকর বক্রপথে এপিএসসিত চাকরি লওয়ার অভিযোগ আছে এওঁলোকর বিরুদ্ধেও রাকেশ পালর কার্যকালত এপিএসসির প্রধান পরীক্ষা নিয়ন্ত্রক আছিল নন্দবাবু 2013 মার্চর পর 2015 জুলাই মাহলৈ আছিল প্রধান পরীক্ষা নিয়ন্ত্রক 2022 আগস্ট মাহত বিপ্লব শর্মা আয়োগে জেরা করেছিল নন্দবাবু সিংক আমি দেখবাই আছো নন্দবাবুক নন্দবাবু সিংর বিরুদ্ধে এপিএসসির 49,000 পরীক্ষা বকি জ্বলাই দিয়ার অভিযোগ আছে 2014 চনের প্রিলিমিনারি পরীক্ষার ও এম আর শিট জ্বলাই দিছিল নন্দবাবুয়ে রাকেশ পালর সোহাত স্বরূপ আছিল নন্দবাবু সিং রহস্যজনক কারণত পূর্বর আরক্ষীর তদন্তত গ্রেপ্তার নহল নন্দবাবু সিং 2014 চনের 15 মেত সরকারলৈ পত্র প্রেরণ করেছিল নন্দবাবুয়ে জিওরিয়ে পরীক্ষা দিয়ার বাবে বিচারিছিল অব্যাহতি 16 মেত সরকারে অব্যাহতি দিয়ে নন্দবাবু সিংক জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য আমার সঙ্গে এই মুহূর্তে ফোনযোগে সংযুক্ত হয়েছে বিষয়টি সংক্রান্ত আরও অধিক জানাবলৈ আমি তেওঁৰ সৈতে সংযুক্ত হয়েছো বলেন আপনার পৰা জানিব বিচাৰিছো এই মুহূর্তে নন্দবাবু সিংৰ নাম এইবার আহিছে তদন্তলৈ এনে আৰু কোনো ব্যক্তি হয়তো পোহৰলৈ অহাৰ সম্ভাৱনা আছে নেকি চক দেখিব পোৱা গৈছিলে সুৰজিত সিং পানেশ্বৰৰ সময়ছোৱাতে আমি তিনিবাৰকৈ নন্দ সিং বাবুক লৈ আহিছিলে সুৰজিত সিং পানেশ্বৰে জেৰা চলাইছিল আৰু সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিলে যে সকলোৱে ভাবিছিলে যে নন্দ সিং বাবুক এই সময়ছোৱাতে গ্ৰেপ্তাৰ কৰিব কিন্তু দুৰ্ভাগ্যজনক বিষয় যে বহুখিনি তথ্য লাভ কৰাৰ পিছতো কিন্তু দেখিব পোৱা গৈছিলে কিন্তু হাৰি গৈছিলে কিন্তু এইবাৰ যিহেতুকে প্ৰসংগ আহিছে আৰু তেখেতৰ জিয়ৰী ইতিমধ্যে তলব কৰা হৈছে গতিকে স্বাভাৱিকতে ক'ব পাৰি যে ইয়াৰ পিছত হয়তো এই গোটেই বিষয়টোৰ ক্ষেত্ৰত যিসমূহ এই মুহূৰ্তত অন্ধকাৰত ঢুকাই আছে সেইসমূহ তথ্য হয়তো পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এই মুহূৰ্তত আমি সেই কথাখিনিও জনাব লাগিব যে ইতিমধ্যে 5 গৰাকী গ্ৰেপ্তাৰ হ'ল আৰু গ্ৰেপ্তাৰ হোৱাৰ ভিতৰত আজি যিগৰাকী কৰ বিষয়াগৰাকীক ইতিমধ্যে আদালতৰ মাজত হাজিৰ কৰাইছে আৰু কেইটামান মুহূৰ্তৰ পিছতে কিমান দিনৰ আৰক্ষীৰ জিম্মাত দিব সেই কথাটো স্পষ্ট হ'ব আৰু সমান্তৰালভাৱে হয় হয় বলেন মাজতে এটা কথা সুধিছোঁ বিপ্লব শর্মা আয়োগৰ প্ৰতিবেদনত নথকা ব্যক্তি এগৰাকী আপুনি ইতিমধ্যে জনাইছিল তেওঁ জালত পৰিছে তেনে আৰু কোনো ব্যক্তি জালত পৰিছেনে নে বিপ্লব শর্মা আয়োগৰ প্ৰতিবেদনত থকা ব্যক্তি জালত পৰিছে চাওক এই মুহূৰ্তলৈকে যিহেতুকে 2014ৰ প্ৰতিবেদনখন ৰাজহুৱা কৰা নাই গতিকে 2014ৰ প্ৰতিবেদনত কি কোনবোৰ প্ৰাৰ্থীৰ নাম আছে সেইসমূহ এই মুহূৰ্তত অস্পষ্ট কিন্তু যিহেতুকে যিগৰাকী কৰ বিষয়া ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হ'ল তেখেতে 6খনকৈ বস্ত্ৰকাকতৰ উত্তৰ বহীৰ ক্ষেত্ৰত সংযোগ কৰিছিলে 6খন পেপাৰ আৰু অতিৰিক্তভাৱে সংযোগ কৰা এই জাল প্ৰশ্ন বহীসমূহৰ ইতিমধ্যে কথা পোহৰলৈ আহিছে গতিকে স্বাভাৱিকতে হয়তো এছআইটিয়ে সেই 2014ৰ প্ৰতিবেদনখনো লাভ কৰিছে শৰ্মা আয়োগে দাখিল কৰা 14ৰ প্ৰতিবেদনখনো লাভ কৰিছে আৰু লাভ কৰা সেই প্ৰতিবেদনৰ ভিত্তিতে নিশ্চয়কৈ এইগৰাকীক কৰ বিষয়াক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে গতিকে সন্দেহ কৰিব পাৰি হয়তো আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া যি ধৰণে আচলতে বিভিন্ন দল সংগঠনে কোৱা হৈছে যে ক'ৰবাত থমকি ৰ'ব নেকি তাৰ বিপৰীতে এয়াও আচলতে আমি আনটো ফালে ভাবিব পাৰোঁ যে হয়তো তদন্ত প্ৰক্ৰিয়া আৰু অধিক ক্ষিপ্ৰ হ'ব আৰু 2014ত থকা সেইসকল যিসকলে বক্ৰপথেৰে চাকৰি লৈছিলে সেইসকল হয়তো জালত পৰিব যি ধৰণে ৱাহিদা জালত পৰিলে একেদৰে বাকী কেইজনে হয়তো জালত পৰাৰ এই মুহূৰ্তত সম্ভাৱনা কৰিব পাৰি বলেন এপিএসসির বাবে যেসকলে ইতিমধ্যে চাকরি পোৱা নাছিল যেসকলে এটা অর্গানাইজেশন খুলিছে তেওঁলোকে বহুকেইটা অভিযোগ উত্থাপন কৰিছে সেইসমূহৰ ভিত্তি কিমান দূৰ সমীচীন বুলি হ'ব পাৰে বা সেই বিষয়টোক লৈ এছআইটিয়ে কিবা ব্যৱস্থা ল'ব পাৰেনে চাওক সেই দিশটো আচলতে এই মুহূৰ্তত স্পষ্টকৈ ক'ব পৰা নাযায় আচলতে কি ধৰণে সেই দিশত চোৱা হ'ব কিন্তু এছআইটিৰ ফালৰ পৰা যিখিনি তথ্য প্ৰমাণ লাভ কৰিছে
যিসমূহ পূৰ্বতে ফৰেনচিকৰ প্ৰতিবেদন অহাৰ প্ৰমাণ যিখিনি আছে, যিসমূহ আদালতত ইতিমধ্যে জমা কৰা ৰাকেশ পালৰ ভাতৃৰ যিসমূহ প্ৰেছত লাভ কৰা যিসমূহ উত্তৰ বহি আছিলে, এইসমূহ লাভ কৰি তাক ফৰেনচিকত প্ৰেৰণ কৰাৰ পিছত যিখিনি প্ৰতিবেদন, সেই প্ৰতিবেদনৰ ভিত্তিত তদন্ত চলাই থকা বুলি জানিব পৰা গৈছে। গতিকে এই সংক্ৰান্তত আৰু কোন কোন জালত পৰে, কোন কোন থাকিব, সেয়া হয়তো এছ আই টি তদন্তই কব। কিন্তু সকলোৰে বিশ্বাস আৰু সকলোৰে এই মুহূৰ্তত এই কথাখিনি দাবী কৰে যে এ পি এছ চি স্বচ্ছ হ'ব লাগে আৰু 2013 আৰু 14 বৰ্ষত যিসকলে বিসংগতিৰে পৰীক্ষাত উত্তীৰ্ণ হৈ চাকৰি লাভ কৰিছিলে সেইসকলে জালত পৰিব লাগে আৰু তেখেতসকলৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ হ'ব লাগে। আৰু শেষত বলে নেতা শেষৰটো প্ৰশ্ন, 2014ৰ আগৰ আটাইখিনিৰে প্ৰায়খিনিৰে য'ত য'ত এনেধৰণৰ অভিযোগ আছে আটাইখিনিৰে পৰীক্ষা নিৰীক্ষা কৰা হ'ব বুলি ইতিমধ্যে চৰকাৰে জনাইছিল, সেই বিষয়টো সন্দৰ্ভত কিবা আগবাঢ়িছে নেকি? চাওক, যিহেতুকে মাথোন প্ৰতিবেদনৰ ভিত্তিতহে সেইকেইগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ হৈছে, কিন্তু শৰ্মা আয়োগৰ প্ৰতিবেদনত এইখিনি কথাও দোহৰা হৈছিলে যে আচলতে 2013-14 বৰ্ষত যিসকলে পৰীক্ষাত চাকৰি লাভ কৰিছিলে সেইসকলৰ গোটেই ব্যৱস্থাটোৱে আচলতে এটা বক্ৰপথৰ ব্যৱস্থা আছিলে। গতিকে আটাইকেইগৰাকী প্ৰাৰ্থীক যদি চাকৰিৰ পৰা বৰ্খাস্ত কৰিব পৰা যায় তেতিয়াহ'লে গোটেই ব্যৱস্থাটোৱে স্বচ্ছ আৰু নিকাৰ ক্ষেত্ৰত আৰু দুখোজ আগুৱাব বুলি ক'ব পাৰি। কিন্তু সেই ক্ষেত্ৰত কিমান শক্তিশালী পদক্ষেপ চৰকাৰে গ্ৰহণ কৰিবলৈ ভৱিষ্যত দিনত সক্ষম হয় সেয়া কিন্তু লক্ষণীয় হ'ব। কাৰণ এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে মানৱতাৰ প্ৰসংগ আহে সঘনে। চৰকাৰখনে কোৱা হয় যে একাংশ প্ৰাৰ্থী যোগ্য প্ৰাৰ্থী আছিলে, গতিকে আমি একেষাৰে সকলো প্ৰাৰ্থীক এটা শাৰীতে আমি থিয় কৰাব নোৱাৰোঁ, তাৰ বিপৰীতে আমি তিনিটা শাৰীত থিয় কৰাব লাগিব। সেই তিনিটা শাৰীৰ ক্ষেত্ৰত একাংশ যোগ্য প্ৰাৰ্থী বুলি কোৱা হয়, কিন্তু যিসকলে যোগ্য প্ৰাৰ্থী বুলি দাবী কৰা হয় সেইসকলৰ প্ৰাৰ্থী যে পৰীক্ষাৰ বহিতে উত্তৰ বহিতে ওলাইছে যে তেখেতসকলে কি ধৰণে পৰীক্ষাত পাছ কৰিছিলে, তেখেতসকলৰ পৰীক্ষাৰ উত্তৰ বহীসমূহ অতিৰিক্তভাৱে তাত সংযোগ কৰি দিয়া হৈছিলে, গতিকে সেইসমূহ দিশো আছে। গতিকে দিশসমূহ কেইবাটাও দিশ নতুন নতুন দিশ পোহৰলৈ আহি আছে এছ আই টিৰ এই তদন্তৰ ফলস্বৰূপে। নিশ্চয় বলেন ভট্টাচাৰ্য, বহুখিনি আছে, গতিকে কৰিম বুলি হয়তো কৰিব পাৰিবনে নাই সেইটো এটা ডাঙৰ কথা হ'ব। বলেন ধন্যবাদ জনাম আপোনাক এই মুহূৰ্তত, পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম, বিষয়টো সংক্ৰান্তত আৰু অধিক আপোনাৰ পৰা জানিম। ইতিমধ্যে বলেন ভট্টাচাৰ্যই ৱাহিদাৰ প্ৰসংগ উত্থাপন কৰিছিল, আপোনাক জনাই ল'ব বিচাৰিছোঁ। এ পি এছ চি কেলেংকাৰীত অভিযুক্ত ৱাহিদা বেগমক আদালতত হাজিৰ কৰা হৈছে। শুকুৰবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল নগাঁৱৰ কৰ অধীক্ষক হিচাপে কৰ্মৰত হৈ থকা এগৰাকী ৱাহিদা বেগমক। ডিফুৰ পৰা এছ আই টিয়ে গ্ৰেপ্তাৰ কৰিছিল ৱাহিদা বেগমক। 2014 বৰ্ষত বক্ৰপথেৰে এ পি এছ চিত উত্তীৰ্ণ হৈছিল ৱাহিদা। আমি ৱাহিদাৰ আপোনাক দেখুৱাবলৈ যত্নপৰ হৈছোঁ, গ্ৰাফিকেলি এবাৰ দেখুৱাইছোঁ। ৱাহিদা বেগমৰ 6খন বহীয়ে ধোৱা আছিল। এ পি এছ চি কেলেংকাৰীৰ আপডেটছ আপোনাক জনাইছোঁ। ৱাহিদা বেগমৰ এখন বহীত লিখা নাছিল ৱাহিদা বেগমে, এ পি এছ নিৰ্মল বৈশ্যৰ পত্নী ৱাহিদা বেগম। এ পি এছ চি কেলেংকাৰীত গ্ৰেপ্তাৰৰ সংখ্যা এই ৱাহিদাৰ সৈতে লগ লাগি 5জনলৈ বৃদ্ধি পাইছে। আৰু ৱাহিদা বেগমে সেইগৰাকী আছিল যিগৰাকী 37গৰাকী যিকেইগৰাকীক ইতিমধ্যে বিচাৰ খোচাৰ কৰি থকা হৈছিল। বিপ্লৱ শৰ্মাৰ আয়োগৰ যিখন প্ৰতিবেদন 2013 চনৰ, সেই প্ৰতিবেদনখনত কিন্তু ৱাহিদা বেগমৰ নাম নাছিল। গতিকে 2014 চনৰ যিখন প্ৰতিবেদনৰ কথা এতিয়ালৈকে প্ৰকাশ পোৱা নাই, হয়তো সেইখন প্ৰতিবেদনত নাম থাকিবও পাৰে। আৰু এনেধৰণে এছ আই টিয়ে এতিয়া জোৰদাৰ গতিত তদন্ত অব্যাহত ৰাখিছে এই এ পি এছ চি কেলেংকাৰী সন্দৰ্ভত। আনফালে এ পি এছ চি কেলেংকাৰীক লৈ সংবাদমেল দিছে ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চি, এইটো হৈছে দলটোৰ নাম, ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চি। একাংশ অপৰাধীক প্ৰশাসনে চলাবলৈ দিয়াৰ অভিযোগ, মুখ্যমন্ত্ৰীৰ মন্তব্যই তদন্ত লেহেমীয়া কৰিব, স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্ত বেলেগ বেলেগ হৈছে, এছ আই টিয়ে নতুন তথ্য উদ্ঘাটন কৰিব পৰা নাই, শ্বাহজাহান ঐশ্বৰ্যৰ এফ এছ এল ৰিপৰ্ট আগতে পাইছিল আৰক্ষীয়ে, বিপ্লৱ শৰ্মাৰ আয়োগক 100জনীয়া তালিকা দিছিলো, তদন্ত হৈছে 40জনমানৰ বিৰুদ্ধেহে, ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পালে কেলেংকাৰীত জড়িত হৈ আছে, ৰাজীৱ পাল ছপাশালত ছপা হৈছিল তেওঁৰে টেবুলেশ্যন ছিটসমূহ, 19জনৰ টেবুলেশ্যন ছিট পাইছিল আৰক্ষীয়ে, জব্দকৃত ছিটৰ আধাৰত গ্ৰেপ্তাৰ হৈছিল মানস প্ৰতিম হালৈ, মানসৰ 141ৰ ঠাইত হৈছিল 191 নম্বৰ, বহীত নম্বৰ বঢ়াই লোৱাৰ পিছতো গ্ৰেপ্তাৰ নহ'ল আকাশী দুৱৰা, নম্বৰ বঢ়াই লোৱাৰ পিছত গ্ৰেপ্তাৰ নহ'ল নৱনীতা শৰ্মা, সোধা পোছা কৰিয়ে এছ আই টিয়ে যাবলৈ দিলে, বিভাগীয়ভাৱে ভুল কৰিলেহে বিভাগীয় তদন্ত হয়, যাৰ বাছনি কেলেংকাৰীৰে তাৰ বিভাগীয় তদন্ত কিয়? বহু অভিযুক্ত প্ৰাৰ্থী মুকলিয়া কাষৰ তলত থকাৰো তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। চৰকাৰৰ বিৰুদ্ধে এছাম অভিযুক্তক বচোৱাৰ অভিযোগ উঠিছে,
এসআইটি গঠনৰ আৰুতো ৰহস্যৰ গুন্ধ পাইছে এই সংগঠনটোৱে অসমৰ সংবাদ মাধ্যমৰ মুখ্যমন্ত্ৰীয়ে জেনেকৈ কথা কয় অসমৰ সংবাদ মাধ্যম সকলোৱে জানে অসমৰ সংবাদ মাধ্যমক বৰ বেছি কোনো বৰ বিশেষ মেনিপুলেশ্যন কৰিব নোৱাৰে যে এজন মুখ্যমন্ত্ৰীয়ে ক'লেই বা কোনোবাই ক'লে তেওঁলোকে নিউজ নকৰিব তো সেই একে অৱস্থাত আপোনালোকে ভাবিছেনে এজন মুখ্যমন্ত্ৰীয়ে দুবাৰকৈ আহি সংবাদমেলত আহি এনেধৰণৰ অদ্ভুত মন্তব্য যে বাতৰি কৰিব নালাগে এপিএছচি কেলেংকাৰী কেলেংকাৰী বাতৰি কৰিলে চৰকাৰখনতো ভাল হ'ব কেলেংকাৰী বাতৰি কৰিলে অসামৰিকা পৰীক্ষা দি থকা প্ৰাৰ্থীসকলে আজি উৎসাহ পাব যে চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি আছে তো তেনে ক্ষেত্ৰত এই ধৰণৰ মন্তব্য কিয় কৰি আছে আৰু সেইকাৰণে আমি কৈছোঁ যে সুপৰিকল্পিত যে আমাৰ ভাৱ হৈছে যে ক'ৰবাত নহয় ক'ৰবাত মুখ্যমন্ত্ৰীৰ এই ধৰণৰ মন্তব্যই গোটেই যি তদন্ত প্ৰক্ৰিয়াটো এই তদন্ত প্ৰক্ৰিয়াটোক অবাতে গতি কৰাব আৰু লেহেমীয়া কৰিব আৰু অৰ্থাৎ লেহেমীয়া কৰাৰ বিষয়টো এনেকুৱা হয়তো লেহেমীয়া কৰি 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 এই মাৰ্চ এপ্ৰিলৰ নিৰ্বাচন পৰ্যন্ত পাব হয়তো নিৰ্বাচনতো এই প্ৰক্ৰিয়াটো শেষ নহ'ব এই বিষয়সমূহ এনে এটা প্ৰক্ৰিয়ালৈ টানি লৈ যাব যাতে এ পি এছ চি বাজি থাকিব আৰু মাৰ্চ ফেব্ৰুৱাৰী মাহত গৈ পেলাই তেওঁলোকে দুজনমানক গ্ৰেপ্তাৰ কৰে 36 জনক নকৰে কিন্তু এনেকুৱা এটা ষ্ট্ৰেটেজি হ'ব পাৰে নেকি এইটো এটা প্ৰশ্ন আমি আনিছোঁ আৰু সেই এটা গোন্ধ আমি পাইছোঁ কাৰণ বিগত আমি এটা কথা কিন্তু বৰ স্পষ্ট কৰি দিছোঁ আমি আমাৰ যিজন ৰাজ্যৰ ডিজিপি ডাঙৰীয়া আৰু যিজন এছ আই টি মুন্না প্ৰসাদ ডাঙৰীয়া হওক বা আয়ো আমাৰ থুবে ডাঙৰীয়া হওক তেওঁলোকৰ সদিচ্ছাৰ প্ৰতি তেওঁলোকৰ ইচ্ছাৰ প্ৰতি আমাৰ তিল মানো সন্দেহ নাই তেওঁলোকৰ ক্ৰেডিবিলিটিৰ প্ৰতি আমাৰ কোনো সন্দেহ নাই কিন্তু যেতিয়ালৈকে ৰাজনৈতিক হেঁচাটো থাকিব ৰাজনৈতিকভাৱে গ্ৰীণ ছিগনেলটো তেওঁলোকে নাপাব তেওঁলোকে আমি সকলোৱে জানো যে তেওঁলোকে যিমতে বিচাৰে কাম কৰিব নোৱাৰে এছ আই টিৰ যিটো ষ্ট্ৰেংথ আছে যিখিনি এফিচিয়েণ্ট বিষয়া আছে আমি ভাবোঁ যে তেওঁলোকে আচলতে এসপ্তাহ 10 দিনৰ ভিতৰতে গোটেই 36 জনক আচলতে গ্ৰেপ্তাৰ কৰি থৈ দিব পাৰিলে এ চি এছ বিষয়া টোটেল 19 জন আপুনি আচৰিত হ'ব এই যিটো কথা তেওঁলোকে কৈছে প্ৰচিকিউটেবল এভিডেন্সৰ কথা কৈছে স্বয়ং ডিজিপি ডাঙৰীয়াই যে টেবুলেশ্যন ছিটত নম্বৰ বৃদ্ধি কৰা হৈছে প্ৰাৰ্থীসকলৰ বিৰুদ্ধে মানে তেওঁলোক হয়তো দোষী নহ'বও পাৰে এইটো